হাইস্কুল শিক্ষান্ত পৰীক্ষা অৰ্থাৎ মেট্ৰিক পৰীক্ষাৰ অসমৰ ভিতৰতে এক নম্বৰ স্থান এইবাৰ দখল কৰিছে যোৰহাটৰ ছাত্ৰই যোৰহাটৰ প্ৰজ্ঞা একাডেমীৰ অনুৰাগ দলে অসমৰ ভিতৰতে মই পুনৰবাৰ কৈছোঁ যে পূৰ্বৰ দৰে বিশটা স্থান নাই এইবাৰৰ পৰা মেট্ৰিক পৰীক্ষাত মাত্ৰ পাঁচটা স্থান শীৰ্ষ পাঁচজনক নিৰ্বাচন কৰা হৈছে আৰু অসমৰ প্ৰায় চাৰে তিনি চাৰি লাখ ছাত্ৰ ছাত্ৰীৰ ভিতৰত যি মেট্ৰিক পৰীক্ষাত অৱতীৰ্ণ হৈছিলে তাৰ ভিতৰত যোৰহাট জিলাই এইবাৰ আজৰি আনিবলৈ সক্ষম হৈছে প্ৰথমটো স্থান অনুৰাগ আমাৰ সৈতে আছে আমি অনুৰাগৰ সৈতে কথা পাতিম অনুৰাগৰ শিক্ষকসকলৰ সৈতে কথা পাতিম অনুৰাগৰ পৰিয়াল আছে আমাৰ সৈতে তেওঁলোকৰ সৈতে কথা পাতিম তাৰ পূৰ্বে মই প্ৰজ্ঞা একাডেমীৰ দৃশ্য দেখুৱাবলৈ বিচাৰিছোঁ যে অতিকৈ উৎসাহী এটা পৰিৱেশ সকলোকে আজি এই মেট্ৰিক পৰীক্ষাৰ ফলাফলৰ খবৰটোৱে সকলোকে অতিকৈ আনন্দিত কৰিছে আৰু নিৰ্বাচনৰ ব্যস্ততাৰ যিখিনি কষ্ট সেই কষ্টখিনি যেন আজি নোহোৱা কৰি পেলাইছে আৰু আমি অনুৰাগৰ সৈতে আছুতীয়াকৈ যি কেৱল নিউজ এটিন অসম নৰ্থ ইষ্টৰ দৰ্শকসকলৰ বাবে আমি আছুতীয়াকৈ কথা পাতিম আমি দেখুৱাই গৈছোঁ আৰু বিশেষকৈ প্ৰজ্ঞা একাডেমী এটা সুনাম আছে যোৰহাটত প্ৰায় প্ৰতিটো বছৰে প্ৰজ্ঞা একাডেমীৰ পৰা এনেদৰে এনেদৰে মেট্ৰিক পৰীক্ষাতে হওক বা হায়াৰ ছেকেণ্ডেৰীতে হওক এনেদৰে স্থান লাভ কৰি অহাৰ তাত ধাৰাবাহিকতা আছে আৰু আমাৰ সৈতে অনুৰাগ আছে আমি অনুৰাগৰ সৈতেও কথা পাতিম কি কবাফল মোৰ মা দেউতা গৌতম যে শিক্ষাগুৰু আৰু অনুৰাগ এই সফলতাক লৈ অতিকৈ চাগে আপোনালোকৰ আজি বিদ্যালয়ৰ সকলোজন সকলো সদস্য অতিকৈ গতিকে অনুৰাগ খুব চিঞ্চিয়াৰ আৰম্ভণিৰ পৰা সি খুব চিঞ্চিয়াৰ লৰা অংকত ভাল আছিলে অসমীয়াত ভাল কাৰণ ভাল ৰিজাল্ট কৰিবলৈ অসমীয়াত ভাল হব লাগে আৰু অসমীয়াত তাৰ সৰুপে খুব ভাল আৰু সেইকাৰণে আমি আশা কৰিছোঁ ভাল ৰিজাল্ট হ'ব বুলি অসমৰ এক নম্বৰ ভবা নাছিল কিন্তু ষ্টেণ্ড কৰিব বুলি ভাবিছিলোঁ দিল্লী হয় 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 ধন্যবাদ জনাইছোঁ ছাৰ বহুত বহুত পুনৰ শুভেচ্ছা জনাইছোঁ আৰু এনেদৰে প্ৰজ্ঞা একাডেমী আগবাঢ়ি যাওক যোৰহাটৰ এটা এটা উজ্জ্বল নক্ষত্ৰৰ দৰে জিলিকি হওক দিল্লীৰ হওক আমি হয় সেইটোৱে কামনা কৰিছোঁ আৰু অনুৰাগৰ সৈতে পুনৰ কথা পাতিম যে কি ক'বা সফলতাৰ পিছত ঘণ্টা পঢ়িছিলো বা কেতিয়াবা গান্তা শুনিছিলো বা মা দেউতালক কথা পাতিছিলো ককা আইতা আছিলে ককা আইতালক কথা পাতিছিলো তেনেকে দিনটো পঢ়িছিলো মেটছৰ পেপাৰখন বহুত টান আহিছিলে হয় টান আহিছিলে কিন্তু মানে যদি ৰেফাৰেঞ্চ বুক এখন আৰমা আছে আৰতি শৰ্মা কৰিছিলো কাৰণে সেইখন কমপ্লিট কৰিব পাৰিলো মেথছৰ বুই জেৰ দিম কিন্তু মেইন ফ'কা হৈছে আই আই টি বা ভাল এন আই টি এখন চিট লৈ মানে কম্পিউটাৰ চাইন্সৰ পৰা পাছ কৰি চফৱেৰ ইঞ্জিনিয়াৰ এটা কথা সুধোতে তোমাক যে বহুতে দেখে যে আই আই টিত পঢ়ে এন আই টিত পঢ়ে তাৰপিছত ইউ পি এছ চি বা তেনেধৰণৰ যিসমূহ পৰীক্ষাই সৰ্বভাৰতী পৰ্যায়ৰ পৰীক্ষা আছে তালৈ তেওঁলোকে লাইনটো ট্ৰেকটো চেঞ্জ কৰি দিয়ে ধৰাঞ্জিনিয়াৰ ইঞ্জিনিয়াৰিংক বিচাৰা তুমি হয় মানে সৰুৰে পৰা ভালো পাইছিলো সৰুৰে পৰা কিবা ঘৰত যদি ৰবত চবত থাকে সেইবোৰ খুন্দি পেলাই কি আছে সেইবোৰ সৰুৰে পৰা সেইবোৰ আছিলে মোৰ হয় অৰ্থাৎ আমি অনুৰাগৰ ভৱিষ্যতে এগৰাকী ইঞ্জিনিয়াৰ ৰূপে নিশ্চয় দেখা পাম হয়নে চেষ্টা কৰিম ফলটোৰ পাছত দেখা যাব কি হয় আৰু হায়াৰ ছেকেণ্ডেৰী প্ৰজ্ঞাতে পঢ়িব এতিয়া এটা কথা সুধো যে দেখা যায় যে যিসমূহ ছাত্ৰ ছাত্ৰী আছে মোবাইল ফেচবুক ইউটিউব ইত্যাদিত বহুতে ব্যৱহাৰ কৰে আৰু ইয়াক লৈ আসক্তি বহিলে ফেচবুকত বিভিন্ন ধৰণৰ আপত্তিজনক পোষ্ট আহে সেইবোৰৰ প্ৰতি যদি আসক্তি বাঢ়ি যায় তেতিয়া মানে বিপদে পৰিচালিত হোৱাটো মানে হয় কিন্তু তাৰ পৰা বহুত ভালো ল'ব পাৰি ফেচবুকত বহুত মানে মোৰ ফেচবুক নাই মাহঁতৰ আছে মানে কিমান শিক্ষামূলক বাৰ্তা হয় সেইবোৰ চালে বা গুগুলতো বহুত শিকিবলগীয়া কথা আছে সেইবোৰ চালে ইমান বেয়া প্ৰভাৱ নপৰে তেতিয়াৰ পৰা শিকিবহে পাৰি বহুত মোবাইলৰ

মহদালয়ৰ গণিতৰ মুৰবী অধ্যাপিকা আছিলে তেওঁ মোক বহুত সহায় হয় মোৰ মা আৰু দেউতাই মোৰ ব্যৱসায় কৰে দেউতাও এম এছ চি পাছ কৰা দেউতাও বহুত সহায় কৰিছিল দেউতাই বেছি টাইম দিব নাপায় কাৰণ তেওঁলোকে দেউতা বেছি ব্যৱসায়তে জড়িত হৈ থাকে আৰু মায়ে কলেজৰ পৰা আহি যিকণ টাইম পায় সেইখন মোকে দিছিলে মানে বহুত কষ্টও কৰিছে মায়ে মানে দেউতাইও কৰিছিলে হয় মা দেউতাৰ মানে বহুত চাপৰ্ট আছিলে হয় আৰু মোৰ বাও আছে বায়েও মোক কৈছিলে তই পা ময়ো আছো তোকো সহায় কৰিম মানে মোৰ বায়েও বহুত পাইছিলে কিবা নোৱাৰিলে বায়েও চাইছিলে বাও মোৰ মেথছৰ হয় এইবাৰ এম এছ চি ফাৰ্ষ্ট ক্লাছ পাছ হৈছে বা গুৱাহাটীত শুভেচ্ছা জনাবলৈ আহিছে আমি দেখুৱাইছোঁ যে প্ৰজ্ঞা একাডেমিলে এনেধৰণে অনুৰাগক শুভেচ্ছা জনাবলৈ ৰাইজৰ ক'ত গৈছে আৰু তেওঁৰ যিসকল সতীৰ্থ ছাত্ৰ ছাত্ৰীসকলো ইয়াতে আছে উৎসাহ যোগাবৰ বাবে শুভেচ্ছা জনাবৰ বাবে এটা অতি যিটো পৰিৱেশ ইয়াত আমি দেখিবলৈ পাইছোঁ এটা অতি সুন্দৰ পৰিৱেশ আৰু কিছু কথা পাতিম যে আমি দেখুৱাইছোঁ যে ইগৰাকীৰ পিছত সিগৰাকী তেওঁলোকে প্ৰেৰণা যোগাইছে শুভেচ্ছা জনাইছে আৰু এটা কথা পাতিম যে ইয়াৰ পিছত প্ৰজ্ঞাত পঢ়িবা তাৰপাছত ইঞ্জিনিয়াৰিং কৰিবৰ কাৰণে মন হয় আৰু এটা কথা যে ইয়াতে থাকি কাম কৰিব ল'ব নাই ভৱিষ্যতে তোমালোকৰ যিসকল অতি মেধাৱী ছাত্ৰ ছাত্ৰী বিদেশলৈ যায় নাই বিদেশলৈ মই নিজৰ দেশৰ হৈয়ে কাম কৰিম বিদেশলৈ নাযাওঁ কাৰণ নিজেই অৰিহণা যেন নিজৰ দেশৰ কাৰণেহে যোগাম অৰিহণাটো তেনেহ'লে ভাবি থাকোঁ মই ভাল এজন নাগৰিক হয় নিজৰ দেশৰ যিমান ডেভেলপমেণ্টৰ কাম কৰিব সকলো কষ্ট কৰি মই কৰিবলৈ চাম মানে আমি দেখিবলৈ পাওঁ যে এনেধৰণৰ অতি মেধাৱী ছাত্ৰ ছাত্ৰীসকল যে তেওঁলোকে পষ্ট ডক্টৰেট কৰে বা তেওঁলোকে উচ্চ শিক্ষা যেতিয়া বিদেশত কৰি বিদেশতে

ইলেকশ্যন হৈ গৈছিলে এতিয়া কালি ভোটদান হৈ গৈছে প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ এতিয়া ৰাজনীতি ৰাজনীতি খবৰ ৰখা নেকি অলপ নাই ৰা সেইখন ফিল্ডত মই কওঁ ভাল নাপাওঁ মানে আগৰ পৰাই নাচাওঁ সেইটো ফিল্ড মই সেইকাৰণে ভাল ৰাপ নাহে পলিটিক্স একেবাৰে নাই নাই ভাল নাপাওঁ নাপাওঁ আৰু নিউজ চেনেল হয় আজিকালি নিউজ পেপাৰত মই এটা কথা সঁচা নিউজ পেপাৰ বহুত মানে যিটো আছামিজ ৰাইটিঙৰ শব্দবোৰ নিউজ পেপাৰ বহুত লাভ কৰিছিলো মই আমাৰ অসম পেপাৰখন আমাৰ ঘৰত এখন দৈনিক পৰিছিলে তাৰ পৰা বহুত কথা জানিবলৈ পাইছিলো আমাৰ কি ঘটনা ঘটি আছে দেশত সেইবোৰ সকলো জানিবলৈ পাইছিলো নিউজ পেপাৰ বহুত আছে তাৰ পৰা বিভিন্ন ধৰণৰ জ্ঞান লাভ কৰিছিলো আৰুফ্টৱেৰ ইঞ্জিনিয়াৰ হ'বলৈ মন নাই হয় হয় মন আছে হয় ধন্যবাদ জনাইছোঁ এয়া আছিলে অনুৰাগ আৰু অনুৰাগৰ পিছৰ পিছত কেইজন সাংবাদিক অনুৰাগৰ ইণ্টাৰভিউ ল'বৰ বাবে মোৰ পিছতো বহুতে শাৰী পাতি আছে পুনৰ আছো তৰফৰ পৰা শুভেচ্ছা জনাইছে পুনৰ এনেধৰণে যিসকল শুভাকাংক্ষী আছে শুভাকাংক্ষীসকলে গামোচাৰ উপচাই দিছে আৰু আমাৰ ওপৰত হয়তো ফৰ্ম উঠিছিলে বহুতৰে আমি এনেদৰে ব্যস্ত কৰি ৰখাৰ বাবে আমি অনুৰাগক এৰি দিছোঁ আৰু ইয়াৰ পৰিৱেশ দেখুৱাইছোঁ যে প্ৰজ্ঞা একাডেমী আৰু এই বিদ্যালয়খনৰ এই একাডেমীখনৰ এটা অতি সুনাম আছে যোৰহাটত কিয়নো ধাৰাবাহিকভাৱে হায়াৰ ছেকেণ্ডেৰী হওক মেট্ৰিক পৰীক্ষাত হওক ইয়াৰ পৰা এনেধৰণৰ অতিকৈ কীৰ্তি ছাত্ৰ ছাত্ৰীসকলক তেওঁলোকে উলিয়াই দিছে আৰু সেইসকল ছাত্ৰ ছাত্ৰীয়ে ভৱিষ্যতে উচ্চ শিক্ষা লাভ কৰাৰ ক্ষেত্ৰতো তেওঁলোকে বহুখিনি সফলতা লাভ কৰা আমি দেখিবলৈ পাইছোঁ মই পুনৰ পৰিৱেশটো দেখুৱাইছোঁ যোৰহাটৰ পৰীক্ষা একাডেমীৰ ভিতৰৰ পৰিৱেশ এয়া আৰু যদি আমি অনুৰাগৰ পৰিয়ালৰ কোনো লোকক যদি লগ পাব আৰু এগৰাকী শিক্ষক আছে মৃণময় গোস্বামী ডাঙৰীয়া আমি মৃণময়দাৰ লগত অলপ কথা পাতিম যে যোৰহাটত গণিত বুলি ক'লে অংক বুলি ক'লে প্ৰথমেই অহা নামটো হৈছে মৃণময়দা মৃণময় ছাৰ হয় কি ক'ব এতিয়া এইবাৰ অংক পৰীক্ষা খুব আমাৰ বহুতে এশবি এশ পাইছে আমি মানে তাহাঁতক ধৰি লওক এনেকুৱাকৈ ধৰণে পঢ়ুৱাইছোঁ তাতে ইলেভেন টুৱেলভত গৈ তাহাঁতি কোনো অসুবিধা নাপায় সেই সেই বেচটো ধৰণে পঢ়োৱাৰ কাৰণে তাহাঁতি আচলতে কোনো অসুবিধা পোৱা নাই আমি অকল নাইন টেনৰ যিখিনি বুকছ তাতে সীমাবদ্ধন নাথাকেই অকণমান বাহিৰৰ দুই এটা বস্তু শিকাবলৈ বা দুই এটা শিকাবলৈ আমি চেষ্টা কৰিছোঁ যাতে তাহাঁতক পিছত গৈ পিছত গৈ যে তাহাঁতি যিবিলাক ইঞ্জিনিয়াৰিং মেডিকেলৰ পৰীক্ষা হ'ব সেইবিলাকত যাতে সফলতা উত্তীৰ্ণ হয় সেইটো কাৰণে আমি চেষ্টা কৰিছোঁ হয় হয় এইখিনি আৰু এটা কথা সোধোঁ যে আপোনালোকে হয়তো এতিয়ালৈকে নিজে বহুবাৰ ষ্টেণ্ড কৰাৰ নিচিনা হৈছে কাৰণ আপোনালোকৰ দৰে শিক্ষাগুৰুসকলে আপোনালোকৰ দৰে শিক্ষাগুৰুসকলে এনেধৰণৰ বহু ছাত্ৰ ছাত্ৰীক এইখন একাডেমীৰ পৰা উলিয়াই দিছে যি ষ্টেণ্ড কৰিছে তাত কিন্তু আপোনালোকৰ বহু অৰিহণা আছে অকল আমাৰে নহয় শিক্ষক শিক্ষয় সকলো শিক্ষক শিক্ষয়ত্ৰী চেষ্টা আৰু ষ্টুডেণ্টসকলৰো যথেষ্ট চেষ্টা আছে আমি খালি জাষ্ট মটিভেট কৰিছোঁ এখেত গৌতম শৰ্মা ছাৰ এখেতে মই একদম ৰাতি ৰাতি তাৰমানে ষ্টুডেণ্টৰ হ'লে যাওঁ ৰাতি যেতিয়া আমাৰ ক্লাছ চাছ শেষ হয় গধূলি গধূলি গৈ তাৰ ঘৰত গৈ কি অসুবিধা পাইছে ক'ত তাহাঁতি লাগি ধৰিছে বা তাহাঁতৰ প্ৰব্লেমটো ক'ত সেইখিনি আমি তাহাঁতক মই সেইকাৰণে কৈছোঁ যে ছাৰ যে এনেধৰণৰ যিসকল সফল ছাত্ৰ ছাত্ৰী তৃতি ছাত্ৰ ছাত্ৰী যি ষ্টেণ্ড কৰিছে প্ৰথম শীৰ্ষক স্থানত স্থান লাভ কৰিছে তাত কিন্তু আপোনালোকে যেন প্ৰতি বছৰেই এতিয়ালৈকে কিমান বাৰ ষ্টেণ্ড কৰিছে তাৰ হয়তো লেখ যুগ নাই কিয়নো আপোনালোকৰ বাবেই এইসকল ছাত্ৰ ছাত্ৰীয়ে এনেধৰণৰ কৃতিত্ব অৰ্জন কৰিবৰ বাবে সক্ষম হৈছে আপোনালোকৰ যিখিনি প্ৰচেষ্টা আমাৰ এক্সোৱেলি কি হয় তাৰমানে আমাৰ স্কুলত যিখিনি চিলাবাছ ছিলেবাছৰ ওপৰত আমি এডিচনেল এতিয়া মেথছত নিম্ন চাৰে তাহাঁতক ক্লাছ নাইনত টেনতে অলিম্পিয়াত বা ইলেভেনৰ মেথছো বহুতখিনি কৰাই দিছে এতিয়া আমাৰ যিখিনি মেট্ৰিক পৰীক্ষা দিছে তাহাঁতৰ প্ৰায়খিনি ল'ৰা ছোৱালীৰ ধৰক ফিফটি পাৰ্চেণ্টকৈ বেছি ইলেভেনৰ মেটছ হৈ আছে তাহাঁতি অলিম্পিয়াতত আমাৰ ষ্টেট লেভেলত ভাল কৰিছে তো সেইখিনি আমাৰ জেনেৰেল মেথছৰ পেপাৰখন খুব টান আহিছে যিটো এতিয়া ছাৰৰ চেষ্টা এটা বুলি ক'ব লাগিব চ' সেইখিনি মেটছখিনি আমাৰ খুব ভাল হৈছে আৰু মেথছৰ পেপাৰখনে এইবাৰ খুব টান আছিলে আৰু সেইখিনি কাৰণে বহুত পৰীক্ষাও বেয়া হৈছে কিন্তু আমাৰ মেটছটো হৈছে তাৰমানে সেইটো ভাল লাগিছে আৰু আপোনালোকৰ এইবাৰ ৰিজাল্ট ফৰ্টি এইটটা ষ্টুডেণ্ট আছিলে আৰু ফৰ্টি এইটন পাইছে আৰু নাই অসম আৰু অসমৰ প্ৰথম যোৰহাটতে আমি চিঅৰ নহয় কিন্তু নাছিলে অসমৰ ছেকেণ্ড পজিশ্যন পাইছিলে চিন্ময় হাজৰিকা আমাৰ ইয়াৰ পৰা টুৱেলভ পাছ কৰিছিলে এতিয়া এইমছত আছে গুৱাহাটী তেওঁ ছেকেণ্ড পজিশ্যন পাইছিলে যোৰহাটৰ পৰা আৰু এক নম্বৰ আমি জনাত নাই হয়তো থাকিব পাৰে আগতে কিন্তু আমাৰ এতিয়া আমি ধৰক লাষ্ট বিছ বছৰত নাই যেন লাগে আৰু বিশেষকৈ প্ৰজ্ঞা একাডেমীৰ পৰা যিসকল ছাত্ৰ ছাত্ৰী পাছআউট হৈ গৈছে তেওঁলোকে ভৱিষ্যতে যিসকল উচ্চ শিক্ষা তাত অতি ভাল ভাল স্থানত নিশ্চয় আছে হয় আমাৰ ইয়াৰ পৰা ওলাই যোৱা ষ্টুডেণ্টখিনি খুব সফলতাই পিছৰখিনি কাম কৰিছে বহুত ষ্টুডেণ্ট আমাৰ এইমছত আছে কেইবাজনো ষ্টুডেণ্ট আমাৰ আই আই ডি টো আছে আৰু এন আৰ টি এন আৰ টি বিলাকতো আছে বহুত চুডেণ্ট বেছিক ছাইন্সতো বহুত ষ্টুডেণ্টে আমাৰ কলেজৰ পৰা গৈ কিছুমান জেগাত কেমেষ্ট্ৰি ফিজিক্স আই আই চি বেংগল আছে আই চি বেংলত আছে আইজাৰত আছে তাকে পিছত আমাৰ সেইটোৱে কথা আমি মই সেইকাৰণে সুধিছোঁ যে বহু ক্ষেত্ৰত দেখা যায় যে মেট্ৰিকত বহুত ভাল ৰিজাল্ট কৰে ডিষ্টিংশ্যন পায় ষ্টেণ্ড কৰে কিন্তু ভৱিষ্যতে সেই ছাত্ৰ ছাত্ৰীসকল হেৰাই যায় আমি পিছত পৰ্যায়ৰ কথা জানিব নোৱাৰোঁ নাজানোগৈ কিন্তু আপোনালোকৰ পৰা জানিব পাৰিছোঁ যে ভাৰতৰ শীৰ্ষস্থানৰ যিসমূহ শিক্ষানুষ্ঠান আছে ইয়াৰ পৰা ওলাই যাওঁ ছাত্ৰ ছাত্ৰী হাণ্ড্ৰেডকে আহিছে অল ইণ্ডিয়া প্ৰথম টপ ফাইভ হাণ্ড্ৰেডলৈকে আহিছে ৰিজাল্ট আৰু এতিয়া আমাৰ অনুৰাগলৈ যদি অসমৰ ষ্টেণ্ড কৰিছে আমি কিন্তু আজিতকো অ দুবছৰ টুৱেলভত তাৰ ৰিজাল্টটো কি হ'ব সেইটোয়ে চিন্তা কৰিছোঁ এতিয়া তাৰমানে আমি এইটো লৈ পেলাই এতিয়া ভাল লাগিছে কিন্তু আমি এতিয়া চেষ্টাটো হ'ব যে আমি টুৱেলভত তাৰ আৰু কিমান ভাল কৰিব পাৰোঁ বা প্ৰত্যেকৰ কিমান ভাল কৰিব পাৰোঁ কাৰণ আমি মেট্ৰিকটো ভাল হৈছে বুলি এতিয়া যদি পঢ়ি দিলে নহ'ব সেই টুৱেলভত কিমান ভাল কৰিব সেইটো চিন্তা আৰু আমি সেইটো অলৰেডি প্লেন কৰিছো তাৰমানে হয় হয় বহুত বহুত ধন্যবাদ জনাইছোঁ শুভেচ্ছা জনাইছোঁ অনুৰাগৰ পিতৃ মাতৃ ইয়াত আছে নেকি বাৰু হয় অঁ হয় মই পিতৃৰ সৈতে কথা পাতিম অনুৰাগৰ পিতৃ আছে বহুত বহুত শুভেচ্ছা জনাইছোঁ আপোনালৈ ফোন কৰিছিলোঁ মই ফোন কৰিছিলোঁ হয় কি ক'ব আপোনাৰ এই সফলতাৰ উত্তৰ যি সফলতা আপোনালোকৰ কথা কৈছে আপোনাৰ কথা কৈছে তেওঁৰ মা মাকৰ কথা কৈছে মাতৃৰ কথা কৈছে আৰু ভগ্নীৰ কথা কৈছে কেনেধৰণে আগবঢ়াই নিছিলে মই সঁচা কথা ক'বলৈ গ'লে পঢ়াটো বৰ কম আছিলে সেইকাৰণে তাক মই মানে বেছি আচলতে খঙে কৰি আছিলোঁ সঁচা কথা ক'বলৈ গ'লে দেই পঢ়াটো এটা বৰ কম আমিও পঢ়িয়ে আহিছিলোঁ সেইটো পইচা পাইছোঁ গতিকে সেই পঢ়াটো এটা বৰ কম আছিলে সেই মোবাইল বেছিকৈ চাই আপোনাৰ খেলা ধূলা অলপ বেছি তাৰ মন গতিকে পঢ়াটো তাৰ সময় সেইটো সময় একেবাৰে কম আমি যে এনেকুৱা এটা ৰিজাল্ট পৰিব আমি ভবা নাছিলোঁ কিন্তু তথাপিতো তাৰ পৰীক্ষাটো ভাল হৈছিলে আৰু মই তাক আহোঁতে এটা কথা কৈ আহিছোঁ গাড়ীটো যে হেৰি নহয় যোৱাবাৰৰ পেটাৰ্ণত যদি পঢ়ি হয়তো পেপাৰ আহিলেহেঁতেন হয়তো সেইটো নম্বৰ নাপালেহেঁতেন দেই এইবাৰ পেটাৰ্ণ চেঞ্জ হৈছে গতিকে তাৰ সেইটো লাইনত অকণমান ক্লিক কৰিলে সেইকাৰণে চাগে ফাৰ্ষ্ট পজিশ্যন পাবলৈ কম প্ৰেছাৰ দিয়ে নেকি আমিতো একো নকওঁ মাকেও নকয় ময়ো একো কোৱা নাই কেনেকৈ পঢ়া পঢ়ি থাকে আমি খালী যিটো যোগাৰ দিব লাগে আমাৰ ফালৰ পৰা যিটো মানসিক চাপৰ্ট লাগে আমি সেইটো দিছিলোঁ আৰ্থিকভাৱে আমাৰ মানসিকভাৱে আমি দিছিলোঁ কিন্তু এইটোৱেই হ'ব লাগিব এইটো আজিও কৈছোঁ দেই আজি এটা কথা আনকি কৈছোঁ যে হয়তো তোমাৰ ৰিজাল্ট কেনেকৈ আজিকালি খেলি মেলি হয় ন পঁচাশীটো আঠাৱন্ন কৰি পেলাই পঠিয়াই দিয়ে গতিকে তোমাৰ কাৰণে মই যোৱাটো ফেইলো আহি যাবা তাত কিন্তু ভাগিন কৰিবা কিন্তু আমি সেই কথা কথাটো কৈছোঁ যে অহা বছৰ দিবা আকৌ ভাল কৰিবা আমি সেই কথাটো আজি কৈ আহিছোঁ কিন্তু তাত গতিকে সেইটো ৰিজাল্টটো পালোঁ ভাল লাগিছে আৰু আৰু যোৰহাটৰ হয়তো বহুত দিন অহা নাছিলে কিন্তু ফাৰ্ষ্ট কৰিছিলোঁ আমি জনাত বহুত দিন আগতে আহিছে হয়তো বহুত বছৰ আহি কিন্তু এটা কথা কৈ লওঁ যে আমি কেইদিনমান পূৰ্বে এগৰাকী কণমানি ছাত্ৰীৰ আমি ইণ্টাৰভিউ কৰিছিলোঁ ভৰণ্যা বৰবৰা তাতো আমি দেখা পাইছিলোঁ যে পিতৃ মাতৃ ভৰণ্যা পিতৃ মাতৃয়ে ভৰণ্যাৰ ওপৰত কোনো মানসিক হেঁচা নিদিয়ে যি কৰি ভাল পায় তাকে কৰিব দিয়ে এতিয়া দ্বিতীয়তে আজি আমি দেখা পালোঁ যে আপোনালোকেও এনে তেনেধৰণৰ পিতৃ মাতৃ য'ত সন্তানৰ ওপৰত কোনো হেঁচা নিদিয়ে যে আপুনি যিটো কথা কৈছে এতিয়া যে ফেইল কৰিলেও হতাশ হ'ব নালাগে আকৌ ট্ৰাই কৰিব লাগে এনেধৰণৰ পিতৃ মাতৃ যাৰ যাৰ আছে যিসকলে এনেধৰণে নিজৰ সন্তানক গাইড দি গৈছে সেইসকলেই কিন্তু সফলতাৰ শীৰ্ষত আৰোহণ কৰা আমি দেখিবলৈ পাইছোঁ কি ক'বা বাকী বহুত এনে অভিভাৱক আছে ছাত্ৰ ছাত্ৰী আছে নহয় যে পঢ়িলেই যে ভাল চাকৰি এটা ক'লেই যে ভাল মানুহ সেই কথাটো কিন্তু নহয় দেই আজিকালি কথাটো চবেই জানেই বাৰু গতিকে এতিয়া সঁচা কথা ক'বলৈ দেশ এখন উন্নতি কৰিবলৈ হ'লে ভাল এজন মানে মিস্ত্ৰীও লাগিব নহয় নহয় পকা মিস্ত্ৰী এজনো ভাল লাগিব ভাল ইঞ্জিনিয়াৰ লাগিব ভাল ডক্টৰো লাগিব গতিকে সেইটোৱেই নহয় যে চবেই ইঞ্জিনিয়াৰ হ'ব সবেই ডক্টৰ হ'ব এনেকুৱা ধৰণৰ আমাৰ ডাঙৰ ছোৱালীও তাই মোৰ এটা ভাল লাগিছে যে আমি মই যিমান মোৰ বিশ বছৰীয়া সাংবাদিকতা জীৱনত যিমান ইণ্টাৰভিউ কৰিছোঁ তাত অধিকাংশ মেট্ৰিক হায়াৰ ছেকেণ্ডেৰী শীৰ্ষস্থান পৰা ছাত্ৰ ছাত্ৰীসকলে কয় যে এটাই চিনি পায় চিভিল চাৰ্ভিছ যে মই আই এ এছ হ'ম বা আই পি এছ হ'ম তেনেধৰণৰ বা নিজৰ যিটো পেচন নিজে যিটো কাম কৰি ভাল পায় তেনে কথা নকয় কিন্তু আপোনাক ল'ৰাই কৈছে যে আগৰে পৰা ইঞ্জিনিয়াৰিঙৰ প্ৰতি অতিকৈ ইণ্টাৰেষ্টেড আৰু যিকোনো পৰিস্থিতিত তেওঁ কেৱল ইঞ্জিনিয়াৰে হ'ব শীৰ্ষস্থানৰ শিক্ষানুষ্ঠানত পঢ়িবলৈ ইচ্ছা আই আই টি বা ভাল এন আই টিত পঢ়িবলৈ ইচ্ছা তাৰপিছত নিজকে এজন অভিযন্তাৰূপে গঢ় দিয়াৰ ইচ্ছা সি সেইটো হ'ব হয়তো পাৰে সেই কষ্ট কৰিলে কিন্তু এই দুবছৰী কেনেকৈ আগবঢ়াই লয় সেইটো ওপৰত দিওঁ আৰু সি ক্লাছ নাইন এইট মানৰ পৰা সি মোবাইলৰ এইবিলাক চাই থাকে মানে আই আই টি বিলাক বম্বে বা মাদ্ৰাজে আই আই টি বিলাক ভিতৰৰ কেম্পাছৰ এইবিলাক চাই থাকে ষ্টুডেণ্টবিলাকে কেনেকৈ কি কৰে এইবিলাক বস্তু আমাক কয় দেখুৱাই এইটো মই এইটো এনেকুৱা যে সেইটো তাৰ নিৰ্ভৰ কৰিব এই দুবছৰ সি কেনেকৈ আগবঢ়াই লৈ যায় সেইটোৰ ওপৰতহে আচলতে নিৰ্ভৰ কৰিব আৰু আমি কি হ'ব লাগে আমি এতিয়ালৈকে তাক একো কোৱা নাই আৰু নকওঁ মানে তেওঁ মাতৃ আহিছে নেকি এতিয়া আজিতো আমাক পাৰ্টি খুৱাব লাগিব যাব আমি আপোনাৰ ঘৰলৈ খুৱাব লাগিব যাব যাব নিশ্চয় যাব আপোনালোকে আকৌ পুনৰ বহুত বহুত শুভেচ্ছা জনাইছোঁ আৰু আমি দেখুৱালোঁ যে অনুৰাগৰ পিতৃ কেনেধৰণে নিজৰ সন্তানক গঢ় দিছে সেয়া আমি দেখুৱালোঁ আৰু স্কুলৰ পৰিৱেশো আমি দেখুৱাইছোঁ যে স্কুলৰ যিখন শিক্ষাগুৰু আছে যাৰ যাৰ গাইডেঞ্চত অনুৰাগে এই আশা ঠিক সফলতা লাভ কৰিছে সেয়াও দেখুৱাইছো আৰু বাইদেউ একো শব্দ নাইকিয়া হৈছে ইমান ভাল লাগিছে ইমান ফূৰ্তি লাগিছে আমি ভবা নাছিলো আমাৰ প্ৰথম বেটছ আমি গম পাইছিলো ইহঁতি ভাল কৰিব বুলি আৰু সকলোৱে ভাল কৰিছে অকল অনুৰাগ বুলিয়েই নহয় সকলোৱে ৰিজাল্ট বহুত ভাল কৰিছে আৰু অনুৰাগেতো বহুতেই ভাল কৰিছে সকলোৱে ডিস্টিংচন পাইছে হয় সকলোৱে ডিস্টিংচন পাইছে সকলোৱে ডিস্টিংচন পাইছে সকলোৱে লেটাৰ মাৰ্কস পাইছে বৰ ভাল লাগিছে আৰু মাৰ্কস বিলাকো খুব ভাল সবে প্ৰায়ে কিনে 90 এবভে পাইছে আৰু আমি আমি আপোনালোকৰ ৰসগুলা দেখা পোন আমি অপেক্ষা কৰি আছো যে ইমান আছিলে এ আ ৰসগুলা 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 लाइव लाइव रसगुल्लाइ खाम लाइव गई लाइव खाम खुद रसगुल्ला खाली देखा पा ना हाँ आ আৰু প্ৰায়ে হেড পাইছে বৰ ফূৰ্তি লাগিছে মিঠাই খাই লওক ৰসগোল্লাৰ অসমীয়া নাইন এতিয়ালৈকে উঠিছে আৰু যিখিনি যথেষ্ট লৰা ছোৱালী আছিলে অকণমান খুটনা দি থকা কিছুমান ল'ৰা ছোৱালী আছিলে সেইখিনিও যথেষ্টখিনি আগবাঢ়ি লাগে পৰীক্ষা খিনিলে আৰু বহুত ভয় আছিলে তেনেদৰে অসমীয়ালৈ অসমীয়াত কি হ'ব অসমীয়াত কি হ'ব মাৰ্কছ বিলাক কাটে যে সেইকাৰণে অসমীয়ালৈ কিন্তু ভগৱানৰ কৃষাৰ ল'ৰা ছোৱালীৰ কষ্টত তেওঁলোকে সকলো ভাল মাৰ্কছে আমি নথৈ আনন্দিত হৈছো একাডেমী ফালৰ পৰা আমি বায়'লজি মানে যিহেতু পঢ়াইছিলো ফিজিক্স কেমেষ্ট্ৰী বায়লজি চবেই আৰু সেইকাৰণে এতিয়া তাহাঁতৰ যিটো ছাইন্স বুলিয়ে আছে সেইকাৰণে ছায়েন্সৰ বুলিয়ে ক'ব লাগিব আৰু আমি সঁচাকৈ খুব ভাল পাইছোঁ কাৰণ আমাৰ গোটেই ল'ৰা ছোৱালীখিনি ভাল আছিলে আৰু সেয়ে তাহাঁতি যিটো ধৰণে কষ্ট কৰিলে সেই কষ্টটো যে সফল হৈছে আজি সেইটো কাৰণে আমাৰ খুব ভাল লাগিছে হয় আৰু বাইদেউ আপুনি হয় মই বায়'লজিত আজি খুবেই আমি আনন্দিত গৌৰৱ অনুভৱ কৰিছোঁ কাৰণ গোটেইখিনি ষ্টুডেণ্টেই যে ইমান ভাল ৰিজাল্ট কৰিছে সেইকাৰণে আমি বিৰাট সুখী মই এটা কথা কৈছোঁ যে আপোনালোকৰ যিসকল শিক্ষাগুৰু আছে শিক্ষক শিক্ষয়িত্ৰী আছে আপোনালোকে প্ৰত্যেকেই ষ্টেণ্ড কৰিছে কিন্তু প্ৰতি বছৰে আমি দেখোঁ যে প্ৰজ্ঞা একাডেমীৰ পৰা আপোনালোকৰ এফৰ্টছৰ কাৰণে এইসকল ছাত্ৰ ছাত্ৰীয়ে এনেধৰণে আশাতে সফলতা অৰ্জন কৰিবলৈ সক্ষম হৈছে আমি দেখুৱালোঁ যে যোৰহাটৰ প্ৰজ্ঞা একাডেমীৰ এইসকল শিক্ষক শিক্ষয়িত্ৰী তাৰ সমান্তৰালকৈ অনুৰাগে নিজৰ মনৰ কথা ক'লে অনুৰাগৰ পিতৃ মাতৃ পৰা পিতৃৰ পৰা আমি জানিলোঁ আৰু বৰ্তমান আমি পৰিৱেশ দেখুৱাই আছোঁ যে এখন সৰু একাডেমী হয় আৰু ইয়াতে যিসকল ছাত্ৰ ছাত্ৰী বা যিসকল শিক্ষক শিক্ষয়িত্ৰী তেওঁলোকক এক বিশেষ ধৰণে গাইড দিয়া হয় আৰু তাৰ ফলাফল কি হয় আমি সকলোৱে দেখা পাই আছোঁ আৰু মই পুনৰবাৰ কৈছোঁ যে নিৰ্বাচনক লৈ সমগ্ৰ অসমৰে দৃষ্টি নিবদ্ধ আছিলে যোৰহাটক লৈ কালি ভোটদানক লৈ আৰু ফলাফলৰ দিনাখনো আটাইতকৈ বেছি গুৰুত্ব লাভ কৰিব যোৰহাটে আৰু নিৰ্বাচনৰ ভোটদানৰ পিছদিনা আজিও যোৰহাটে অসমৰ ভিতৰতে আটাইতকৈ বেছি গুৰুত্ব লাভ কৰিছে সকলোৰে সকলোৰে দৃষ্টি নিবদ্ধ হৈছে যোৰহাটত কিয়নো অসমৰ ভিতৰতে শীৰ্ষস্থান দখল কৰিবলৈ সক্ষম হৈছে মেট্ৰিক পৰীক্ষাত যোৰহাটৰ প্রজ্ঞা একাডেমির ছাত্রই